নমস্কাৰ বন্ধু বান্ধৱীসকল মোৰ অন্য এটা ভিডিঅ'লৈ আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ। অসমৰ পুৰণি গায়কবিলাকৰ ভিতৰত বাৰু আপোনালোকে কাক কাক চিনি পায় কমেণ্টৰ যোগেদি কওকচোন। গানটো বাৰু কোনে গাইছে তেখেতক চিনি পাইছেনে আপোনালোকে? হয়, ঠিকেই ধৰিছে, এয়া আমাৰ অসমৰ জনপ্ৰিয় কণ্ঠশিল্পী দীপেন বৰুৱা ডাঙৰীয়া। এখেতে আমাক বহুতো পুৰণি সুন্দৰ সুন্দৰ গান দি আহিছে। তাৰ ভিতৰত অন্যতম এটি গীত হ'ল তোমাৰ পদুম চকুতি। দ্বিতীয়তে বহু ভাল লগা গীত এটি হ'ল কি নাম দি মাতিম। জিলিকি জিলিকা তৰা কাষৰে জিলিকি জিলিকা তৰা কাষৰে চিটিকি যদিহে কাষৰতে পৰে চিটিকি যদিহে কাষৰত। কিন্তু বৰ্তমান সময়ত এই পুৰণি গীতসমূহ নতুন গায়কে ৰিমিক্স বনাইছে। এটা ইণ্টাৰভিউত দীপেন বৰুৱা ডাঙৰীয়াক সবিশেষ সোধোতে তেওঁ এনেদৰে মন্তব্য দিয়ে। পুৰণি গীতৰ ৰিমিক্স সমৰ্থন কৰেনে? নকৰোঁ। মোৰ গীত বহুত কৰিছে কিন্তু মই সমৰ্থন নকৰোঁ। চিটিকি যদিহে কাষৰতে পৰে চিটিকি যদিহে কাষৰতে পৰে। মোতকৈ ভালকৈ গাব পৰা নাই। মই মোতকৈ ভালকৈ গাব পাৰিলে খুব আনন্দ পালোহেঁতেন।